বন্ধুসকল, কোনবিধ বস্তুৰ ব্যৱহাৰ কৰোঁতে আমি সাৱধান হোৱা উচিত, নহ'লে আৰ্থিক দুশ্চিন্তাত আমি পৰিব পাৰোঁ। সেইবিধ বস্তুৱে হৈছে ঝাড়ু। এই ঝাড়ুক সকলোৱে মা লক্ষ্মীক প্ৰতীক হিচাপে মানে আৰু এই ঝাড়ু হৈছে মা লক্ষ্মীৰ অতি প্ৰিয়, কাৰণ এই ঝাড়ুৰ দ্বাৰাই আমি ঘৰৰ সকলো আৱৰ্জনাক আমি চাফা কৰি পেলাওঁ আৰু য'ত চাফ চিকুণ আছে তাতে মা লক্ষ্মীয়ে বসবাস কৰে। কাৰণ এই ঝাড়ুৰ দ্বাৰা আমাৰ ঘৰত যিবোৰ লেতেৰা বা আৱৰ্জনা থাকে সেইবোৰ আমি সদায় চাফা কৰোঁ। ইয়াৰ ফলত আমাৰ ঘৰৰ পৰা নিগেটিভ শক্তিবোৰ দূৰ হয় আৰু পজিটিভ যিবোৰ শক্তি সেইবোৰ প্ৰৱেশ ঘটে। সেয়েহে আমি সদায় ঝাড়ু ব্যৱহাৰ কৰোঁতে কিছুমান সাৱধানতা ৰখা অতি প্ৰয়োজন, নহ'লে আমাৰ সম্পদহানি হ'ব পাৰে আৰু সুখ সমৃদ্ধিৰ লগতে আৰ্থিক ক্ষেত্ৰত বাধা সন্মুখীন হ'ব লগা হ'ব পাৰে। এক নম্বৰতে, ঝাড়ু কেতিয়াও সূৰ্য অস্ত যোৱাৰ পাছত ব্যৱহাৰ কৰিব নালাগে। এনে কৰিলে মা লক্ষ্মী অসন্তুষ্ট হয় আৰু ইয়াৰ ফলতে আমি আৰ্থিক দুশ্চিন্তাত পৰিবলগীয়া হ'ব পাৰে। ঝাড়ু ব্যৱহাৰ কৰাৰ পাছত তাক কেতিয়াও মুকলি ঠাইত থ'ব নালাগে, অৰ্থাৎ মানুহে আহি প্ৰথমে চকু পৰা ঠাইত থ'ব নালাগে, ইয়াক সদায় লুকুৱাই ৰাখিব লাগে। কাৰণ ঘৰলৈ অহা মানুহৰ প্ৰথম দৃষ্টি যদি ঝাড়ুত পৰে তেতিয়াহ'লে ইয়াক অশুভ বুলি মনা হয়। দুডাল ঝাড়ু কেতিয়াও একেলগে থ'ব নালাগে, ইয়াক অশুভ মনা হয়, আৰু ঝাড়ু থিয় কৰি ৰাখিব নালাগে, ইয়াক সদায় পেলাই ৰাখিব লাগে। আৰু দুৱাৰমুখত, মানুহ অহা যোৱা কৰা দুৱাৰমুখত কেতিয়াও ঝাড়ু ৰখাটো উচিত নহয়। ঝাড়ু কেতিয়াও ঝাড়ু দি থকাৰ অৱস্থাতেই হওক বা যেতিয়াই নহওক ঝাড়ুত কেতিয়াও ভৰি লগাবলৈ নালাগে। এনে কৰিলে মা লক্ষ্মী ৰুষ্ট হয়। সেয়েহে আমি ঝাড়ু ব্যৱহাৰ কৰাৰ সময়ত যদি এই সাৱধানতাখিনি অৱলম্বন কৰোঁ তেতিয়াহ'লে আমি মা লক্ষ্মীক সদায় সন্তুষ্ট কৰি ৰাখিব পাৰিম। আৰু মা লক্ষ্মী সন্তুষ্ট থাকিলে আমি কেতিয়াও আৰ্থিক দুশ্চিন্তাত পৰিবলগীয়া নহয়। গতিকে বন্ধুসকল, ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।